যে যোৱা 14 ফেব্ৰুৱাৰী তাৰিখে ভাৰতবৰ্ষৰ সৈন্য ওপৰত পাকিস্তানে যি সন্ত্ৰাসৰ সৃষ্টি কৰিলে, হত্যা কৰিলে 44 জন সৈন্যক, তাৰ কাৰণে আমি বৰ মৰ্মাহত হৈছো। আজি আমি আমাৰ অন্তৰবিলাক ক্ষোভৰ জুই জ্বলিছে আৰু আমি এখন ধৰ্ম নিৰপেক্ষ দেশ, গতিকে আমি দেশক ভাল পোৱা, দেশ মাতৃক ভাল পোৱা যিসকল ব্যক্তি আছে সকলো ওলাই আহিছে, ধৰ্ম জাতি বৰ্ণ নিৰ্বিশেষে সকলোৱে প্ৰতিবাদ কৰিছে, সকলোৱে আমি ক্ষোভ প্ৰকাশ কৰিছো, দুখ প্ৰকাশ কৰিছো, যাতে সন্ত্ৰাসবাদী নিৰ্মূল হওক।